মৰমৰ অকণি হ মই গীতিমা দাসে তোমালোক সকলোকে তোমালোকৰ দ্বিতীয় শ্ৰেণীৰ অকণিৰ গণিত পাঠ্যপুথিখনৰ দ্বিতীয় অধ্যায়ৰ শেষৰ অংশটিলৈ স্বাগতম জনালো এই অংশটিত আমি কি কি শিকিবলৈ পাম আহাচোন সকলোৱে চাই যাওঁ ইয়াতে চোৱাচোন ইয়াতে আমি প্ৰথমে কি দেখিবলৈ পাইছো ইয়াত আমাক প্ৰথমে শংকুৰ লগত পৰিচয় কৰাইছে তোমালোকে ছবিখনলৈ মন কৰাচোন এই আকৃতিটোলৈ এই আকৃতিটো তোমালোকে বাৰু আৰু কত ক'ত দেখিবলৈ পোৱা কোৱাচোন তোমালোকে যে টুপি পিন্ধে সেই টুপিটোৰ নহয়নে আৰু তোমালোকেতো আইচ ক্ৰীম সকলোকে খোৱা আইচ ক্ৰীমৰো কিছুমান আকৃতি এনেধৰণৰ থাকে নহয়নে এতিয়া চোৱা ইয়াত আমাক কি কৈছে ইয়াত কৈছে শংকুৰ এইটো হল চু হয়নে তাৰ পাছত এইখন হল পিঠি বা তল এইখনো শংকুৰ পিঠি বা তল আৰু এয়া হল শংকুৰ কাষ এতিয়া তোমালোকে মনত ৰাখিবলগীয়া কথাটো হল যে কি কৰি মনত ৰাখিব লাগিব তোমালোকে শংকু এটাৰ পিঠি দুখন এটা শংকুৰ পিঠি কেইখন থাকিব দুখন কাষ এটা শংকুৰ কাষ এটা আৰু চুপ এটা এইখিনি তোমালোকৰ মনত থাকিব নহয় কি মনত ৰখিবা তোমালোকে এটা শংকুৰ বা শংকুৰ কি হব পিঠি হব দুখন তাৰ পাছত কাষ আৰু চুপ এটা এইখিনি কথা তোমালোক সকলোৱে মনত ৰাখিবা ইয়াৰ পাছত কি কৈছে চোৱা তোমালোকে শংকোৱা কৃতিৰ আৰু কি কি বস্তু দেখিছা শংকু আকৃতিৰ যিকোনো এবিধ বস্তুৰ ছবি আঁকা এতিয়া তোমালোকে কোৱাচোন তোমালোকে মই যে দেখালো তোমালোকক শংকু আকৃতিটো সেই আকৃতিটোৰ কি কি বস্তু দেখা পাইছা আৰু তাৰে যিকোনো এটা বস্তুৰ তোমালোকে ছবি আঁকিব লাগিব পাৰিবা নহয় সকলোৱে ইয়াতে চোৱাচোন ইয়াতে এটা কি আঁকিছো আমি আইচক্ৰীম এইটো দে হয়নে নহয় এইখিনি শংকু আকৃতি পাৰিবা নহয় তোমালোকেও ইয়াৰ পাছত চোৱা ইয়াত আমাক কৈছে এইবাৰ আমি কি হ'ব চুঙাৰ লগত পৰিচয় হম এইটো হ'ল চুঙা এতিয়া চোৱা চুঙাৰ এয়া হল তল এইখনক কি বুলি কোৱা হয় তল তাৰপাছত এইবোৰ হ'ল কাষ এইখিনিও তল আৰু এয়া কাষ এতিয়া ইয়াত আমাক কৈছে দুয়োটা মোৰ বন্ধ চুঙা এটাৰ কাষ দুটা তল তিনিখন যেতিয়া দুয়োটা মূৰ বন্ধ হৈ থাকিব এইটো তোমালোকে কি হয় ধৰিব পাৰিছেনে বাহৰ চুঙা হয় নহয়নে ইয়াৰে কি হয় মূৰ বন্ধ হৈ আছে বন্ধ থাকিব তেনেকুৱা ধৰণৰ চুঙাৰ কাষ দুটা হব আৰু তল হব তিনিখন এইখিনি কথা মনত ৰব নহয় তোমালোকৰ ইয়াৰ পাছত চোৱা ইয়াত আমাক কৈছে চুঙাৰ কোনো চুক নাথাকে যেনেকে আমি শংকু ঘনক এইবোৰৰ চুক পাইছিলো চুঙাৰ কোনো ধৰণৰ চুক নাথাকে এইটো কি এইটো হ'ল এটা গিলাচৰ ছবি আৰু গিলাচটো হ'ল চুঙা আকৃতি কিন্তু এইটো কি এটা মোৰ বন্ধ বা এটা মূৰ খোলা হয়নে নহয় ইয়াতে আমাক কৈছে যদি চুঙাটোৰ এটা মোৰ বন্ধ হয় তেন্তে কাষ দুটা আৰু তল দুখন হব যেতিয়া দুয়োটা মোৰ বন্ধ চুঙা পাম তেতিয়া তাৰ তল হব তিনিখন কাষ হব দুটা আৰু যেতিয়া এমুৰ বন্ধ চুঙা পাম তাৰে কি হব কাষ থাকিব দুটা আৰু তলো দুখন হব মনত ৰব নহয় ইয়াৰ পাছত চোৱা ইয়াত কৈছে আমাক গোলাকৃতি ইয়াত কি দিছে চোৱা গোলাকৃতি বস্তুৰ তল এখন গোলাকৃতি তোমালোকে সকলোৱে জানা বল দেখা পাইছা সকলোৱে হয়নে নহয় বলৰ কি হয় এখনেই তল থাকে মানে যিকোনো গোলাকৃতি বস্তুৰ তল সদায় এখন থাকে গোলাকৃতি বস্তুৰ চুক আৰু কাষ আছেনে এতিয়া তোমালোকে ভাবাচোন এই যে গোলাকৃতিৰ বস্তুবোৰ থাকে তাৰে চুক বা কাষ থাকিব পাৰেনে নোৱাৰে নহয়নে সকলোৱে নিশ্চয় গম পাইছা ইয়াৰ পাছত চোৱা কি কৈছে ইয়াত আমাক কৈছে নিতুলৰ জন্মদিন এতিয়া নিতুলৰ জন্মদিনৰ সকলোৱে চোৱা এতিয়া ইয়াত আমাক কি কৈছে জন্মদিনৰ ফটোখন চাই তলৰ তালিকাখন সম্পূৰ্ণ কৰা এতিয়া কি কৰিব লাগিব জন্মদিনৰ এই ফটোখন চাই আমি এইফালে থকা তালিকাখন সম্পূৰ্ণ কৰিব লাগিব আয়তীয় খনক এতিয়া খনকৰ কি কি ছবি দেখিছো চোৱাচোন আলমাৰীটো আয়তীয় খনক নহয় জানো তাৰ পাছত আৰু কি আছে ইয়াতে চোৱা ছোৱালীজনীয়ে এটা কি লৈ আছে জামিতি বক্স লৈ আছে জামিতি বাকচ ইউ হল আয়তীয় খনক ইয়াতে সেইবাবে লিখা গৈছে আয়তীয় ঘনকত আমি কি পাইছো আলমাৰী বাকচ তাৰ পাছত কৈছিলে ঘনক এতিয়া এই ছবিখনত আমি কিন্তু পাইছো ঘন এই লুডুৰ গুটি কেইটা ঘনক হয় নহয় জানো তাৰ পাছত গোলক বা গোলাকৃতি কি কি আছে ইয়াতে চোৱাচোন বেলুন কেইটা হয়নে তাৰ পাছত এই যে জন্মদিনৰ কেকটো কেকটো গোলাকৃতি আৰু কি আছে বল এটা আছে এইটো এই বলটো গোলাকৃতিৰ হয় তাৰ পাছত কৈছে শংকু এতিয়া শংকু আকৃতি কোন কেইটা হব এই যে টুপি কেইটা পিন্ধি আছে জন্মদিনৰ এইকেইটা হল শংকু আকৃতিৰ তাৰ পাছত আৰু কি আছে ইয়াতে চোৱা আইচ ক্ৰীমটো শংকু আকৃতিৰ হয়নে তাৰ পাছত দিয়া আছে চুঙা এতিয়া চুঙা কোনকেইটা হব ইয়াতে তোমালোকে চোৱাচোন কেকটোৰ ওপৰত কি আছে এডাল মম আছে মমডাল হ'ব চুঙা আকৃতি আৰু ইয়াতে কি আছে এইকেইডাল হ'ল ষ্টাম্প ক্ৰিকেট খেলিবৰ বাবে যে ব্যৱহাৰ কৰে ইয়াৰ পাছত চোৱা ইয়াত কৈছে তলৰ তালিকাখন পুৰ কৰো অহা আমি যে প্ৰথম ছবি এখন পাইছিলো সেই ছবিখনৰ পৰা চাই আমি কি কৰিম এই তা তালিকাখন পুৰ কৰিম ইয়াতে চোৱা ইয়াত আমাক কি কৈছে তলৰ তালিকাখন পুৰ কৰো অহা আমি আকৃতিকেইটাৰ লগত বা আকৃতিকেইটা চাই আমি তলৰ তালিকাখন পূৰ কৰিব লাগিব এই তালিকাখন আমি কেনেদৰে পূৰ কৰিছো চোৱা এইটো হল কি শংকু আকৃতি শংকুৰ তল থাকিব দুখন চুপ এটা আৰু কাষ এটা তাৰ পাছত এইটো হল ঘন ঘনকৰ তল ছয়খন চুক আঠটা আৰু কাহ বাৰটা তাৰ পাছত বল তাৰমানে গোলাকৃতি ইয়াৰে তল এখন আৰু গোলাকৃতিৰ চুক বা কাহ নাই এতিয়া চোৱাচোন এইখন তালিকা আমি কেনেদৰে পুৰ কৰিম ইয়াতে চোৱা এইটো হল আয়তীয় ঘন ইয়াৰে তলৰ সংখ্যা হল ছয়খন এইটো হল আয়তীয় খনক ইয়াৰে তলৰ সংখ্যা হল ছয়খন চুক আঠটা আৰু কাহ বাৰটা হয়নে তাৰ পাছত এইটো কিহৰ ছবি বা কিহৰ আকৃতি এমুৰ বন্ধ চুঙা আকৃতি ইয়াৰে তলৰ সংখ্যা হ'ল দুই দুখন তল আছে তাৰপাছত চুক নাই আৰু কাহ আছে দুটা বুজিব পাৰিলা নহয় সকলোৱে ইয়াৰ পাছত চোৱা ইয়াত কৈছে ওপৰৰ তালিকাখনৰ পৰা আমি এইখিনি পুৰ কৰিব লাগিব ইয়াত কৈছে সমান সংখ্যক তল থকা আকৃতিবোৰৰ নাম লিখা এতিয়া সমান সংখ্যক তল কোন কেইটাৰ আছিলে ঘন এই লুডু গুটি আৰু এই দিয়া দিয়াচলাইৰ বাকস্থ আৰু এই দুটা কি আকৃতি এই দুটা হল ঘন ঘন আৰু আয়তীয় ঘন সেই তাৰে কি হয় তল সমান ঘন আয়তীয় ঘনক এই আকৃতি দুটাৰ কি হয় তল সমান আৰু চোৱাচোন কিহবা মিলিব নেকি বাৰু ইয়াতে তাৰপিছত চোৱা কেইটা আকৃতিৰ এটা চুক আছে ইয়াতে চোৱাচোন ইয়াৰে কোনটো আকৃতিৰ চুক এটা হব ইয়াৰে এই শংকু আকৃতিটোৰ চুক এটা হব গতিকে আমি ইয়াতে লিখিলো শংকু তাৰ পাছত চোৱা কি আছে সমান সংখ্যক তল চুক আৰু কাষ থকা আকৃতিবোৰৰ নাম লিখা সমান এই তালিকাখনৰ সমান সমান তল চুক কাষ কোন দুটাৰ থাকিব ঘনক আৰু আয়তীয় ঘনকৰ গতিকে আমি ইয়াতে লিখিলো ঘনক আৰু আয়তীয় ঘনক আয়তীয় ঘন বুজি পালা নহয় সকলোৱে তেনেহলে আমাৰ এই অধ্যায়টি ইমানতে সমাপ্তি হল আকৌ মই আহিম তোমালোকৰ মাজলৈ তোমালোকৰ আন এটি অধ্যায়লৈ ধন্যবাদ